গুড মৰ্ণিং, আজি ছেকেণ্ড ডে, আজি অন্নভোগ আমাৰ মন্দিৰত অন্নভোগ দিয়া হ'ব আৰু আমি অকণমান ৰাতিপুৱা উঠি পেলাই ভাবিলোঁ খোজকাঢ়ো, ইমান সুন্দৰ পৰিৱেশ, ফ্ৰেছ এয়াৰ, তো ইয়াৰ বেনিফিট ল'ব লাগে, যদিও পাৰো অলপ সোনকালে উঠিব লাগিছিলে কিন্তু চাম্ভাও উঠি আহিছোঁ, এলাৰ্ম বন্ধ কৰি খুজিছোঁ, এলাৰ্ম বন্ধ কৰি সময় নাপাওঁ, ব্যস্ত থাকোঁ, গতিকে অলপ আজি ভালকৈ শুই ল'লোঁ। শুই উঠিয়ে আমাৰ প্লেনেই আছিলে যে আমি খোজকাঢ়িম, ছ' অকণমান খোজকাঢ়িম, তাৰপিছত পূজালৈ যাম, বাকীখিনিও আপোনালোকক দেখুৱাই থাকিম বাৰু। আৰু সেইটো সেইখিনিতে আছিলে ইয়াৰে ফৰেষ্ট অফিচ। এইটোৱেই হৈছে এলিফেণ্ট ৰাইডিং পইণ্ট, ইয়াৰ পৰা এলিফেণ্ট চাফাৰী আৰম্ভ হয়। তাৰপিছত চ' আমি ইয়াতকৈ আগত আৰু নাযাওঁ, গঁড়ৰ খুন্দাতে মৰিব মন নাই, সেইটো সংৰক্ষিত ৰেষ্ট্ৰিক্টেড এৰিয়া। ইমান ধুনীয়া অসমখন, চ' গৰ্জিয়াছ। Yes. Proud as is. কুলি ভয়ত পলালে মোৰ মাতো বুলি, এইটো মাতিছে চোৱা, তোমাৰ মাতখনি এইটো মাতিছে। ঐ দৈনন্দিন জীৱনৰ ব্যস্ততা আৰু কোলাহলৰ পৰা আঁতৰি এনেকৈ প্ৰকৃতিৰ বুকুত এখন্তেক কটাব পাৰিলে মনটো কিমান যে ভাল লাগে নহয়নে বাৰু। গৰঙা মন্দিৰৰ দৌল উৎসৱৰ অন্নভোগৰ ব্লগটো আজি সন্ধিয়া আপলোড কৰিম, ষ্টে টিউনড।